চিলাপথাৰ জৰিগুৰি লিচন ক্লাবৰ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰূপালী জয়ন্তী সমাৰোহৰ আয়োজন। ধেমাজি জিলাৰ বৃহত্তৰ চিলাপথাৰ অঞ্চলৰ অন্যতম সংঘটি হৈছে জৰিগুৰি লিচন ক্লাব। আৰ্থিক, সামাজিক, শিক্ষা আৰু সাংস্কৃতিক দিশত নৱপ্ৰজন্মৰ লগতে সমাজখনক আগুৱাই লৈ যোৱাৰ উদ্দেশ্য আগত ৰাখি 1999 চনত সমাজকৰ্মী নীলমণি দলে আৰু যীশু কুমাৰ পেগুৰ সৈতে কিছুসংখ্যক সমাজ সচেতন লোকৰ একনিষ্ঠ প্ৰচেষ্টাৰ ফলত গঠন হোৱা সংঘই 25টা বৰ্ষ অতিক্ৰম কৰিলে। সেই সংঘ কৰ্মকৰ্তাসকলে ৰাইজৰ সহযোগত 29, 30 আৰু 31 মাৰ্চ তাৰিখে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰূপালী জয়ন্তী সমাৰোহৰ আয়োজন কৰিছে। প্ৰথম দিনা মূল দুৱাৰ উদ্বোধন, পতাকা উত্তোলন, বৃক্ষ ৰোপণৰ লগতে বিভিন্ন প্ৰতিযোগিতামূলক খেল ধেমালিৰ লগতে নৃত্য অনুষ্ঠানৰ আয়োজন কৰা হয়। অহাকালি স্মৃতিগ্ৰন্থ উন্মোচনৰ লগতে শিক্ষাৰ্থীসকলক লৈ গুণগত শিক্ষাৰ ওপৰত আলোচনা চক্ৰ অনুষ্ঠিত হ'ব। অনুষ্ঠানত কেইবাজনো সমল ব্যক্তি উপস্থিত থাকিব। ইয়াৰ পিছৰ দিনটোতে স্মৃতিগ্ৰন্থ উন্মোচনৰ লগতে শিক্ষাৰ্থীসকলক লৈ গুণগত শিক্ষাৰ ওপৰত আলোচনা চক্ৰ অনুষ্ঠিত হ'ব। অনুষ্ঠানত কেইবাজনো সমল ব্যক্তি উপস্থিত থাকিব। অন্তিম দিনৰ মুকলি সভাত লখিমপুৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰদান বৰুৱা, জোনাইৰ বিধায়ক ভুৱন পেগু, মিচিং স্বায়ত্তশাসিত পৰিষদৰ জি এম প্ৰতাপ চন্দ্ৰ টাই উপস্থিত থাকিব। সন্ধিয়া বিভিন্ন শিতানৰ প্ৰতিযোগিতাৰ বঁটা বিতৰণীৰ অনুষ্ঠানৰ লগতে নিশা কেইবাজনো জনপ্ৰিয় কণ্ঠশিল্পীয়ে গীত মাত পৰিৱেশন কৰিব বুলি সংবাদ মাধ্যমৰ আগত সদৰি কৰে উদ্যোক্তাসকলে। আমি জৰিগুৰি লিচাং ক্লাব নামেৰে নামাকৰণ কৰা, আমি 1999 চনতে 8 জানুৱাৰী তাৰিখত আমাৰ এইখন অনুষ্ঠান প্ৰতিষ্ঠা কৰা হৈছিলে। তাৰে প্ৰতিষ্ঠাপক সভাপতি আছোঁ আমি, আমাৰ গোটেইকেইজন উপদেষ্টা। আজি 25 বছৰ বহি দিলে আমি ৰূপালী জয়ন্তী বৰ্ষ উদযাপন কৰিছোঁ। আজি 100 মিটাৰ দৌৰ, 200 মিটাৰ দৌৰ, 400 মিটাৰ দৌৰ, বয়ছ এণ্ড গাৰ্লছ হৈ গৈছে। আৰু আমি 40 বছৰৰ ঊৰ্ধৰ আমাৰ বোৱাৰীসকলৰ এটা 200 মিটাৰ দৌৰ আৰু 100 মিটাৰ দৌৰ প্ৰতিযোগিতা হৈছিল, আকস্মিক বক্তৃতা হৈছিল, কবিতা আবৃত্তি হৈছিল আৰু বিভিন্ন ধৰণৰ প্ৰতিযোগিতা, একক নৃত্য প্ৰতিযোগিতা হৈছে আজি। গতিকে আৰু অহা কাইলৈ আমাৰ এটা স্মৃতি গ্ৰন্থ উন্মোচন হ'ব। উন্মোচক চিলাপথাৰ টাউন কলেজৰ সন্মানীয় অধ্যক্ষ ডক্টৰ দীপদলে ছাৰ আহিব। স্মৃতি গ্ৰন্থখনিৰ নামটো হ'ল লিচাং নামেৰে আমি নামাকৰণ কৰা হৈছে। তাৰপাছত আলোচনা চক্ৰ, কেইবাটাও আলোচনা আছে, কোৱালিটি এডুকেশ্যন অৰ্থাৎ গুণগত শিক্ষা আৰু এনেকৈ 3টা আমাৰ কাৰ্যসূচী আছে। এই কাৰ্যসূচীত আলোচনা চক্ৰত আমাৰ আলোচক হিচাপে উপস্থিত থাকিব চিলাপথাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ শ্ৰী ডক্টৰ লক্ষ্মীনাথ পেগু ছাৰ আৰু এম এছ চিৰ জি এম প্ৰতাপ টাই ছাৰ, লগতে অৱসৰপ্ৰাপ্ত প্ৰবক্তা শ্ৰীযুত নবীন চন্দ্ৰ কাৰ্ডং ছাৰ উপস্থিত থাকিব। তাৰপাছত গুমৰাগ নৃত্য প্ৰতিযোগিতা হ'ব। তাৰপাছত 31 তাৰিখে আমাৰ মুকলি সভাত আমাৰ লখিমপুৰ লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ প্ৰদান বৰুৱাক আমি আমন্ত্ৰণ জনাইছোঁ, আহিম বুলি আশ্বাস দিছে। আৰু জনপ্ৰিয় বিধায়ক, জোনাই সমষ্টিৰ বিধায়ক সন্মানীয় ভুৱন পেগুকে আদি কৰি আগম কেবাঙৰ সন্মানীয় সভাপতি হৰিনাৰায়ণ পেগুকে আদি কৰি টি এম পি কে সন্মানীয় সভাপতি শ্ৰীযুত তিলক দলে ডাঙৰী উপস্থিত হ'ব। আৰু বিভিন্ন ধৰণৰ আমি অতিথি আমাৰ অহা 31 তাৰিখে আহিব। আমি ইয়াৰ পৰা, আমাৰ ক্লাবৰ পৰা আমি এটাই এটা বাৰ্তা দিব বিচাৰোঁ, যাতে বৰ্তমান সময়ত যি যুৱ উশৃংখল, সেই যুৱ উশৃংখলৰ ভিত্তিত লৈ আমাৰ সকলো ৰাইজৰ দায়বদ্ধতা কি হ'ব লাগে, সেই বিষয়বোৰ মূলত অহাকালি আলোচনা হ'ব। আখলখন আছে আমাৰ, সন্ধিয়া 6 বজাত আমি প্ৰাইজ বিতৰণ কৰিম। 7-8 বজাৰ পৰা আমাৰ বিভিন্ন শিল্পী, আমাৰ সাংস্কৃতিক সন্ধিয়া হ'ব। সাংস্কৃতিক সন্ধিয়াত আমি মাতিছোঁ টানি আইদলৰ একদম ভাল শিল্পী আমাৰ দেৱ তাইক আহিব। তাৰপাছত আমাৰ
মরমর ভন্টি আমার মল্লিকা শইকীয়া, তাই আহিব ধেমাজির জোনারপর রাজ শঙ্করাণ ডাঙরি আহিব আর সাংস্কৃতিক সন্ধ্যা উদ্বোধন করব টাকা মিসিং পরিণ কেবাঙর কেন্দ্রীয় সমিতির সন্মানীয় সাংস্কৃতিক সম্পাদক ঋদীপ রেগন ডাঙরিয়া আর স্থানীয় শিল্পী বহুত থাকবে। আমার ক্লাবরপর আমি আশা করছো সকল রাইজক সহায় সহযোগিতা আর উপস্থিত কামনা করছো।